হ্যালো গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই শিৱানী, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ ভিডিঅ'টো চাই ভালেই পাব, স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজি মনটো বহুতেই বেয়া লাগি আছে, কিয়নো আমাৰ ঘৰৰ কুকুৰজনী মানে চুমচুমি, তাইৰ গাটো একেবাৰে ভাল নহয়। কালি ৰাতিলৈকে ভাত খাই আছিলে, ৰাতি দিছিলোঁ ভাত খাই আছিলে, আজি ৰাতিপুৱাৰ পৰা সি তাই একোৱে খোৱা নাই ভাত। সেইকাৰণে মনটো বহুত বেছি বেয়া লাগি আছে। এতিয়া ডক্টৰলৈ ফোন কৰিছোঁ, ডক্টৰজন অলপ পাছতে পাবহি, তাইক বেজি দিব লাগিব বোলে। ডক্টৰজনে কৈছে যে এতিয়া কুকুৰৰ এনেকৈ কিবা হাৱা এটা আহিছে, মানে বেমাৰ আহিছে, বহুত কুকুৰ সেনেকৈ ওচৰ পাঁজৰে মৰিছে। তাইক আমি এৰি দিয়া নাছিলোঁ, ঘৰতে বান্ধি ৰাখিছিলোঁ বাৰু, হ'লেও আজি ৰাতিপুৱা অলপ বমি কৰিছিলে, ভাবি আৰু খোৱা বোৱাও কৰা নাই, সেইবাবে লগে লগে ডক্টৰলৈ ফোন কৰিছোঁ। অলপ পাছতে ডক্টৰ আহিব, আপোনালোকেও আশীৰ্বাদ কৰিব যাতে আমাৰ চুমচুমি সোনকালে সুস্থ হৈ উঠে। এতিয়া বাই, পাছত লগ পাই আছোঁ। দুপৰীয়া সময় অলপ ভাবিলোঁ চাহকে খাই লওঁ, পিঠা গুটি চাহকে খালোঁ। আৰু এয়া ডক্টৰ আহি পালেহি, ডক্টৰে কুকুৰজনীক চাই আছে, এতিয়া তাইক বেজি চেজি দিব আৰু। আমাৰ চুমচুমিক বেজি দিলে দুটা, আকৌ কাইলৈ আহিব, কাইলৈ আহি আকৌ হেৰি চেলাইন দিব আমাৰ চুমচুমিক। মনটো বেয়া যদিও অকণমান হ'লেও ভাল লাগিছে, ডক্টৰে কৈছে যে চুমচুমি সোনকালে সুস্থ হৈ উঠিব, আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যাতে আমাৰ চুমচুমি অতি সোনকালে সুস্থ হৈ উঠে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ দিছোঁ। বাই বাই।